হেল্ল' এভৰিৱান, মই ৰিমে আপোনালোক সকলোকে মোৰ নতুন ইউটিউব চেনেল ৰিমছ হেপী ৱৰ্ল্ডলৈ সকলোকে স্বাগতম জনাইছোঁ। মোৰ নামটো হ'ল ৰিমঝিম শৰ্মা, কিন্তু মানুহে মৰমতে মোক নামটো আদা কৰি মাতে তেওঁলোকে ৰিম বুলি, সেইকাৰণে ময়ো আপোনালোকক ৰিম বুলিয়ে কৈছোঁ। এতিয়া মই আছোঁ ইয়াতে শিলচৰত, ইয়াতে আসাম ইউনিভাৰ্চিটিত মই PhD কৰি আছোঁ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা। ইয়ালৈ অহা আচলতে প্ৰায় 2 বছৰমান হ'ল, কিন্তু ইয়াৰ যি পৰিৱেশ, ইউনিভাৰ্চিটিখনৰ এটা খুব সুন্দৰ পৰিৱেশ, মানে গ'লেই মানে একদম মনটো পূৰা ভাল লগা এটা পৰিৱেশ। তাৰপিছত লাহে লাহে ভাবিলোঁ যে এই পৰিৱেশটো মই সকলোৰ লগতে সকলোকে দেখাব পাৰোঁ আৰু মোৰ নিজৰো স্মৃতি হিচাপে মই ৰাখি যাব পাৰোঁ। সেইকাৰণে ভাবিলোঁ মই নতুন ইউটিউব চেনেলটো খুলিছোঁ। মানে আচলতে মই আৰু মোৰ হাজবেণ্ডে খুব মানে ঘূৰি ফুৰি হওক বা নতুন নতুন টেষ্টি ডিছ খাই বা খানা খাই নতুন নতুন ৰেচিপি বনাই খুব ভাল পাওঁ, আৰু লগতে আপোনালোকক সেইবিলাকো দেখাই যাম। আৰু এতিয়া আচলতে সময় প্ৰায় 11টা বাজিবই হৈছে। আমাৰ ইউনিভাৰ্চিটিৰ বাছ আহে, অলপ দূৰ আগলৈকে আহে, আইৰংমাৰা বুলি কয় মই যোনখিনি জেগাত ঠাইত আছোঁ। ইয়াতে মোৰ ৰুমৰ পৰা অকণমান আগলৈ গৈ মই উঠিবগৈ লাগে বাছত। তেতিয়াহ'লে দেৰি নকৰোঁ, আপোনালোকক আজি গোটেই পৰিৱেশটো দেখাই যাম আৰু ইউনিভাৰ্চিটিৰ কেনেকুৱা লাগে বা কি আছে আসাম ইউনিভাৰ্চিটিত সকলোকে দেখাই যাম। ষ্টে টিউন। আচলতে খৰখেদাকৈ ওলাই আহি বাছখনত আহি উঠিলোহি। তাৰপিছত বাছত দেখিলোঁ যে বাছত পূৰা উঠিবলৈ মানুহৰ মানে ভিৰ লাগিছে। এয়া চাওঁতে আমি ইউনিভাৰ্চিটি গেটেদি সোমাইছোঁ। সেয়া চাওকচোন কেনেকৈ দৌৰি আহিছে। এতিয়া আমি গৈ আছোঁ। এতিয়া আচলতে অলপ দূৰ গৈয়ে আমি পাম এডমিনিষ্ট্ৰেটিভ ব্লক। ইয়াৰ আচলতে পৰিৱেশটো ইমান মানে গছ-গছনি হওক, চাৰিওফালে অকল সেউজীয়া পাহাৰীয়া নিচিনা উখুৰা মুখুৰা ৰাস্তা, আচলতে দেখিয়ে খুব ভাল লাগে। যি মানে প্ৰকৃতিৰ লগত থাকি, নেচাৰৰ লগত থাকি যি ভাল পায়, সি আচলতে এই ইউনিভাৰ্চিটিখন খুব মানে তেওঁলোকৰ খুব পচন্দৰ হ'ব। এতিয়া পিছে আমাৰ বাছৰ পৰা নামিবৰে হ'ব। এয়া বাছখন ৰখালেহি, এইটোক আমুল পইণ্ট বুলি কয়। আমি গোটেইকেইজনী আচলতে ধেমালি কৰি আহি আছোঁ। বাছৰ পৰা নামি আকৌ অলপ আহিব লাগে আমাৰ ডিপাৰ্টমেণ্টলৈ, বেছি দূৰ নহয়। সেয়া চাওকচোন, এইপিনে ছাইডতো ডিপাৰ্টমেণ্ট। আচলতে ডিপাৰ্টমেণ্টবিলাক খুব ওচৰেও আছে কিছুমান, আৰু ছায়েন্সৰ ডিপাৰ্টমেণ্টবিলাক বেলেগ এটা ছাইডলৈ আছে। সেয়া চাব দেই, মই এতিয়া খুব আপোনালোকক আচলতে দেখাইছোঁ। তো আমাৰ ডিপাৰ্টমেণ্ট কিমান ধুনীয়া। এই আকৌ মাজতে আহি এনেই মোক জমনি কৰিছে। এয়া চাওক, এতিয়া তললৈ নামি আহিলোঁ। আচলতে ইয়াত যদি আপোনালোকে মানে জিমলৈ যোৱাৰ কোনো প্ৰয়োজনে নাই, ইয়াত আপোনালোকৰ পৰা বডি ফিট হৈ থাকিব। ইয়াত ইমান এক্সাৰচাইজ হয়। এতিয়া আমি গৈ আছোঁ আমাৰ ডিপাৰ্টমেণ্টলৈ বুলি। সেয়া এডুকেশ্যন ডিপাৰ্টমেণ্ট এইটো, আৰু ছাইডতে আছে ছ'চিয়লজি ডিপাৰ্টমেণ্ট, ইংলিছ ডিপাৰ্টমেণ্ট। এয়া আমি গৈ আছোঁ। ইয়াত আচলতে পাৰ্কিঙৰ কাৰণে খুব ধুনীয়া জেগা আছে। এয়া চাওকচোন, বগৰীবোৰ লাগিলে, কিন্তু বগৰী আকৌ সময়ত খাবই নাপাওঁ। এয়া আমি সোমালোঁ ডিপাৰ্টমেণ্টেদি। এয়া চব নিজৰ ক্লাছ হ'লে, নিজৰ কামলৈ বুলি খৰখেদাকৈ গৈছে। এয়া কনফাৰেঞ্চ ৰুম, ছাইডতে লাইব্ৰেৰী আছে। এতিয়া আহিলোঁ আকৌ চাহ খাবলৈ। ৰ'দত বহি আচলতে চাহ খোৱাৰ মজাই বেলেগ। সেইকাৰণে চাহৰ অৰ্ডাৰ দি আমি দুজনী কথা পাতিবলৈ লাগিলোঁ। এয়া আকৌ মই ঘৰৰ পৰা বনাই নিছিলোঁ। সেয়া চাওকচোন, আকৌ উঠি মেলি আহি কি যে কৰি ফুৰিছোঁ, গাটো অলপমান গৰম লাগক বুলি। আহক আপোনালোকে। হৈছে 4 বাজি গৈছে আৰু আমি ডিপাৰ্টমেণ্টৰ পৰা এতিয়া ৰুমলৈ আহি আছোঁ। মই ভাড়া ৰুমতে থাকোঁ, তাতে নিজে বনাই মেলি খাওঁ। আৰু এইফালে সেইটো পাহাৰৰ, সেইটো আমাৰ ডিপাৰ্টমেণ্টৰ পৰা আহি শ্বৰ্টকাটেদি আহি আছোঁ। সোনকালে পাই যামগৈ ৰুম। ফুৰিবলৈ গ'লে যেনেকুৱা পাহাৰৰ ওপৰত গ'লে যেনেকুৱা এক্সপিৰিয়েঞ্চ হয় নহয়, আপোনালোকে সকলো ইয়াত এক্সপিৰিয়েঞ্চ পাব। সেইটো ইয়াৰ আচলতে ইউনিভাৰ্চিটি পৰিৱেশটো সঁচাকৈ সুকীয়া। বহুত এটা আচলতে বেলেগ ধৰণৰ পৰিৱেশ। আপোনালোকে আহি সঁচাকৈ এহেঁতিকেইজনী বৰ জোকাই আছে, সেইটো কাৰণে কথাবিলাক ক'বলৈ ইমান দিগদাৰ হৈ গৈছে। ইয়াৰ টিচাৰ হওক বা ইউনিভাৰ্চিটি গোটেই কেম্পাছটো হওক, ইমান ধুনীয়া, ইমান মানে ভাল লাগে। খুব আপোনালোকে শিকিব পাৰিব। ইয়াত বিভিন্ন ধৰণৰ কৰ্চো আছে, আৰু আপোনালোকে যদি কোনোবাই ইয়াতে আহিবলৈ বিচাৰিছে তেতিয়াহ'লে চাব, ইউনিভাৰ্চিটিৰ যিটো ৱেবছাইট আছে, সেই ৱেবছাইটত গৈ আপোনালোকে চাব পাৰিব। হেল্ল', এইমাত্ৰ আহি ৰুম পালোহি। এতিয়া 4:30মান হৈছে।
কাম অলপমান ৰিচাৰ্চৰ কাম আছিল, সেইখিনি কৰিলোঁ। তাৰপিছতে আহি পাই ৰুম আহি পাই এতিয়া আকৌ অলপমান সময় ৰেষ্ট লৈ আকৌ নিজৰ কাম কৰিবলৈ আৰম্ভ কৰিবই লাগিব। বাৰু যিয়ে নহওক, ইয়াতে মোৰ চেনেলটোত মই যিহেতু খানা বনাই আৰু খানা খুৱায়ো লোকক খুব ভাল পাওঁ আৰু ফুৰি খুব ভাল পাওঁ আমি, সেইকাৰণে ইয়াত ফুড ব্লগ আৰু মানে বিভিন্ন ধৰণৰ ফুৰিবলৈ যোৱা বা সেইবিলাক আমি ট্ৰেভেলিঙৰ যিমানখিনি আমাৰ এক্সপিৰিয়েঞ্চ আছে, লগতে মোৰ PhD লাইফটো বা PhD জাৰ্ণিটো কেনেকুৱাকৈ চলাই নিছোঁ একেলগতে আপোনালোকক দেখাম, চাই থাকিব। যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ঠিক আছে, আজিলৈ আহোঁ, বাই।